নমস্কার, বিয়লি খবৰৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা। লক্ষীমপুৰত ফোন কলৰ ৰাজনীতি। অসম জাতীয় পৰিষদৰ কেন্দ্ৰীয় সভাপতি জগদীশ ভূঞাই নিৰ্বাচনত সহায় বিচাৰি লক্ষীমপুৰ জিলা বিজেপি সভাপতি ফণী বৰুৱালৈ ফোন কৰা বুলি বিজেপি শিবিৰে প্ৰচাৰ কৰাৰ পিছত জাতীয় পৰিষদৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তিৰ প্ৰতি অভিযোগ। বিজেপি কেন্দ্ৰীয় নেতায়ো জাতীয় যুৱ শক্তিৰ সম্পাদক ৰূপজ্যোতি শইকীয়ালৈ ফোন কৰি সহায় ভিক্ষা কৰা বুলি জনালে জাতীয় যুৱ শক্তিয়ে। কেৱল এজনো নহয়, এনে বহু বিজেপি নেতাই জাতীয় যুৱ শক্তিৰ জিলা সম্পাদক আৰু সভাপতিলৈ ফোন কৰি নিৰ্বাচনত সহায় কৰিবলৈ অনুৰোধ কৰাৰ কথা ৰাজহুৱা কৰিলে জাতীয় যুৱ শক্তিয়ে। আগবঢ়াইছো সঞ্জীৱ লাহনৰ এক বিশেষ প্ৰতিবেদন। লক্ষীমপুৰত এতিয়া ফোন কলক লৈ ৰাজনীতি আৰম্ভ হৈছে। জগদীশ ভূঞাই লক্ষীমপুৰ জিলা সভাপতি, বিজেপিৰ জিলা সভাপতি ফণী বৰুৱালৈ ফোন কল কৰাৰ বিষয়ে ইতিমধ্যে দৰ্শকসকলে গম পাইছে। কিন্তু সেয়াই যথেষ্ট নহয় যে যি জাতীয় পৰিষদৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তিলৈ ফোন কৰিছে বিজেপিৰ কেন্দ্ৰীয় নেতাই। আচৰিত কথা যে ফোন কলক লৈ লক্ষীমপুৰত এতিয়া নতুন ৰাজনীতি আৰম্ভ হৈছে। নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে এই ৰাজনীতিৰ যিখন খেলখন আৰম্ভ হৈছে ফোন কলেৰে। মোৰ লগত জাতীয় যুৱ শক্তিৰ লক্ষীমপুৰ জিলা সভাপতি সম্পাদক দুইজন আছে। তেখেতসকলৰ পৰা মই সবিশেষ জানিম যে আপোনালৈ এটা বিশেষ কল আহিছিল বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ পৰা, সেই বিষয়ে অকণমান কওকচোন কি কি ক'লে। হয়, এটা বুলিয়ে নহয়, বিজেপিৰ বিভিন্নজন বিভিন্ন ব্যক্তিয়ে আমাৰ লগত যোগাযোগ কৰিছে যে যদি লুইণজ্যোতি গগৈ ডাঙৰীয়া লক্ষীমপুৰত ইলেকশ্যন খেলে তেতিয়াহ'লে তেখেতসকল প্ৰধান বৰুৱা ডাঙৰীয়াক পৰা আঁতৰি থাকি লুইণজ্যোতি গগৈ ডাঙৰীয়াক সহায় কৰিবৰ কাৰণে তেখেতসকল প্ৰস্তুত হৈ আছে। সেইটো বিজেপিৰ মাজতে এটা বিভাজনমুখী ৰাজনীতি হৈছে বুলি আমি আপোনাক ফোন কৰি সেইটো অফাৰ কৰিছে, মানে যে তেওঁলোকে সহায় কৰিব। হয় হয়, নাম ক'ব পাৰিব নেকি, কেনেকুৱা ধৰণে? নামটো কোৱাৰ পৰা বিৰত থাকিম, যিহেতু তেখেতসকলে সেই কথাটো গোপনে ৰাখিছে। আপুনি তেখেতক আগতে চিনি পায় নে সেইজন লিডাৰ নেতৃত্বক, নে নতুনকৈ আপোনাৰ ফোন নম্বৰ কালেক্ট কৰি আপোনালৈ ফোন কৰিছে? আগতে এসময়ত বিজেপি দায়িত্বত আছিলোঁ, সেয়েহে তেখেতৰ লগত এটা সম্পৰ্ক আছে। কিন্তু মই সভাপতিৰ পৰা জানিবলৈ যাম যে চাওক, যে লক্ষীমপুৰৰ বিধায়ক মানৱ ডেকাই লুইণজ্যোতি গগৈক ধুবুৰীত ইলেকশ্যন খেলিবৰ কাৰণে পৰামৰ্শ দিছে। ধুবুৰীত হেনো বিশেষ সম্প্ৰদায়ে তেওঁক সহায় কৰিব, আপুনি কি ক'ব লক্ষীমপুৰীয়া হিচাপে, বা আপোনালোকৰ প্ৰাৰ্থী এজন ক'ব লাগিব যে জাতীয়তাবাদী শিবিৰৰ শক্তিশালী প্ৰাৰ্থী লুইণজ্যোতি গগৈ, যদি লুইণজ্যোতি গগৈ তেনেদৰে তুচ্ছ তাচিল্য কৰা যেন অনুভৱ হোৱা নাই? এইটো অতিকে হাঁহি উঠা কথা, কাৰণ আমাৰ জাতীয় যুৱ শক্তি বা অসম জাতীয় পৰিষদৰ বা আমাৰ বিৰোধী ঐক্য মঞ্চই ক'ত ইলেকশ্যন খেলিব আমিহে সমষ্টি নিৰ্ধাৰণ কৰিম, তেখেতলোকে ক'বলগীয়া কি, তেখেতলোকে আমাক লৈ কিয় ইমান মাথা মানে মাৰিবলগীয়া হৈছে? গতিকে সেইটো একেবাৰে হাঁহি উঠা কথা। ধুবুৰীত খেলক, লক্ষীমপুৰত খেলক, ডিব্ৰুগড়ত খেলক, সেইটো আমাৰ বিৰোধী ঐক্য মঞ্চই ক'ব। তেখেতলোকেতো ক'বলগীয়া তাত কোনো কথা নাই, তেখেতলোকেহে ভয় খাইছে। জানোচা ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱাল ইমান ডাঙৰ এজন প্ৰাৰ্থী হাৰি যাব পাৰে, সেইটো ভয়তে তেখেতলোকে আমাক এইবিলাক মানে কি মানুহবিলাকক ভীতিগ্ৰস্ত কৰিবলৈ এইবিলাক কথা কৈছে। জাতীয় পৰিষদৰ ভাতৃ সংগঠনৰ নেতৃত্ব হিচাপে আপুনি কি অনুভৱ কৰিব যে লক্ষীমপুৰত যদি লুইণজ্যোতি গগৈ টিকেট লৈ ইয়াৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হয় তেতিয়াহ'লে আপোনালোকৰ কেনেকুৱা অনুভৱ হ'ব? আমিতো খুবেই আনন্দিত হ'ম, কিন্তু এটা কথা, তেখেতলোকে যিটো প্ৰচাৰ কৰি আছে যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক টিকেট দিয়াৰ কাৰণে লুইণজ্যোতি গগৈ লক্ষীমপুৰলৈ পলাইছে, আমাৰ পলায়ন ভাৱটো আমাৰ নাই। কাৰণ কেলৈ, লুইণজ্যোতি গগৈ ডাঙৰীয়াই ইমান এটা উদ্যক্ত কণ্ঠ আছে, তেখেতে বেলেগ বিজেপি বা কাৰোবালৈ নগৈ তেখেতে এটা দলক নেতৃত্ব দিছে। লুইণজ্যোতি গগৈক কটাক্ষ কৰিছে পবিত্ৰ মাৰ্ঘেৰিটাই। লুইণজ্যোতি গগৈক কংগ্ৰেছ প্ৰাৰ্থী যেন লাগিছে। কংগ্ৰেছে লুৰিণ আৰু অখিলক উজনি অসমক লিজত দি থৈছে, মাজৰখিনি গৌৰৱ গগৈ আৰু পৰিয়ালক আৰু নামনি অসমক আজমলক দি দিছে। লুৰিণে জাতীয়তাবাদৰ কথা কয় কিন্তু কংগ্ৰেছৰ টিকেটত খেলিবলৈ বিচাৰিছে। কংগ্ৰেছে লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈক উজনি অসমৰ পাৰ্টটো লিজত দি দিছে। অৰ্থাৎ আজি লুৰিণজ্যোতি গগৈ নিজে সিদ্ধান্ত ল'ব পাৰে বা অখিল গগৈয়ে সিদ্ধান্ত ল'ব পাৰে লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়ত খেলিব নে লক্ষীমপুৰত খেলিব নে যোৰহাটত খেলিব। অৰ্থাৎ তেওঁৰ কাৰণে গোটেইবিলাক অপেন হৈ আছে। তাৰ বিপৰীতে বৰ্ষীয়ান নেতা ঘাটোৱাৰা ডাঙৰীয়াৰ পৰা কোনোবা এজন যুৱ কংগ্ৰেছৰ দলৰলৈকে তেওঁলোকে কিন্তু একো মুখেৰে একো ক'বও নোৱাৰে, প্ৰাৰ্থিত্বও বিচাৰিব নোৱাৰে। অৰ্থাৎ আজিৰ তাৰিখত কংগ্ৰেছ ইমানেই দুৰ্বল হৈছে, তেওঁলোকে গোটেই দলটোক এতিয়া লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈক উজনি অসমত লিজত দি দিছে। আৰু নামনি অসমততো বদৰুদ্দিন আজমল আৰু তেওঁলোকে যিটো মিত্ৰতাৰ সূত্ৰে নতুন দিল্লী বা কলিকতাত গোপনে যিখিনি মিটিং কৰে তাৰেই ফল আহিব। গতিকে সামগ্ৰিকভাৱে কংগ্ৰেছে তিনিটা ভাগত দি দিছে। মাজৰটোত গৌৰৱ গগৈ তথা তেওঁলোকে পৰিয়ালে কি সিদ্ধান্ত লয়, উজনি অসমত লুৰিণ অখিলে কি সিদ্ধান্ত লয়, নামনি অসম বা বৰাকভেলীত বদৰুদ্দিন আজমলে কি সিদ্ধান্ত লয়। এতিয়া এটা পৰিৱেশ দেখিছো যে আমাৰ দলৰ প্ৰাৰ্থিত্ব ঘোষণা হোৱাৰ পিছত
বিরোধী দলবিলাকৰো প্ৰাৰ্থীবিলাকৰ দৌৰাদৌৰি দেখি আছো, কোনোবা ইটো সমষ্টিৰ পৰা সিটো সমষ্টি দৌৰিছে, কোনোবা ইয়াৰ পৰা তালৈকে গৈছে। এতিয়া তেখেতসকলৰ কথাটো হ'ল যে তেখেতসকলে এটা সুৰক্ষিত ভোটাৰৰ ওচৰলৈ যাব বিচাৰে, যি ভোটাৰ তেওঁলোকৰ বুলি ভাবে। মই কাৰো নাম কোৱা নাই, কিন্তু তেওঁলোকৰ বুলি ভাবে যে তেওঁলোকৰ ভোটাৰ এইকেইজন হ'ব পাৰে। এতিয়া অসমত সুৰক্ষিত ভোটাৰ থকা সমষ্টি তিনিটা হৈছে, গতিকে সেই তিনিটাত দৌৰাদৌৰি মানুহৰ চলি আছে তেওঁলোকৰ ভিতৰত হিচাপৰ সুৰক্ষিত ভোটাৰ। আৰু বাকী যে এঘাৰটা সমষ্টি, এই এঘাৰটা সমষ্টিত মানে কোনো কাৰণতে তেওঁলোক সুৰক্ষিত নহয় বুলি জানে। কালপুৰুষ পঞ্জিকাৰ ভৱিষ্যতবাণী মকৰ ৰাশি অনুসৰি শুভ হ'ব ভাৰতবৰ্ষ। কালপুৰুষ পঞ্জিকা মতে এইবাৰ শুভ হ'ব মোদীৰ। গণনা মতে অসমৰ ৰাজনীতিতো শুভ ফল ৰাহুৰ দশা চলি আছে ভূপেন বৰাৰ, আৰু এই বৰ্ষ ভাল নহয় ৰাহুল গান্ধীৰ বাবে। গণনা মতে এইবাৰো ভাল হ'ব, বিজেপিৰ একক সংখ্যাগরিষ্ঠতা লাভ কৰিব বিজেপিয়ে। 2026 চনলৈ ৰাহুলৰ দশা চলি আছে, ভূপেন বৰাৰ সীমা সমস্যাই অস্তিত্বত পেলাব চৰকাৰক, প্ৰকাশ পালে কালপুৰুষ পঞ্জিকা। আৰু এনেদৰে কালপুৰুষ পঞ্জিকাত বৰ্ণনা কৰা হৈছে, কালপুৰুষ পঞ্জিকাৰ ভৱিষ্যতবাণী এনেদৰে কোৱা হৈছে। মকৰ ৰাশি অনুসৰি ভাৰতবৰ্ষৰ বাবে এই বৰ্ষটো ভাল হ'ব, শিক্ষা ক্ৰীড়াত আৰু দেশৰ সুনাম হ'ব, ৰাইজে শান্তিৰে বাস কৰিব পাৰিব। মোদী চৰকাৰৰ কেতুৰ দশা চলি আছে আৰু এই সময়ত মোদীৰ অতি ভাল দেখা গৈছে। চন্দ্ৰ নিয়োগ সৃষ্টি হ'ব, বৰষুণৰ পৰিমাণ কমিব, উত্তাপৰ মাত্ৰা এইবাৰ বহুত বৃদ্ধি পাব। অসমত কৰ্কট ৰাশিৰ পৰা বছৰটো আৰম্ভ হ'ব, অসমত নতুন নতুন উদ্যোগ স্থাপন হ'ব। সীমা সমস্যাই চৰকাৰক কিছু অস্বস্তিত পেলাব পাৰে, অসমত বিৰোধী শূন্য হৈ পৰিব। অসমৰ ৰাজনীতিত শুক্ৰৰ দশা চলি আছে, যথেষ্ট ভাল হ'ব। বিৰোধী দলপতি ভূপেন বৰা, তেওঁৰ কৰ্মস্থানত ৰাহু আছে। 23 চনৰ ডিচেম্বৰৰ পৰা 2026 চনলৈ কৰ্মত ৰাহু আছে, সেইকাৰণে দলত নেতাৰ দল ত্যাগ হৈ থাকিব। ৰাহুল গান্ধীৰ দশা গণনা অনুসৰি এই বৰ্ষটো ভাল নহয় ৰাহুল গান্ধীৰ বাবে। ৰাহুল গান্ধীয়ে ঠায়ে ঠায়ে সুনাম কৰিব, কিন্তু বহুত কষ্ট কৰিব লাগিব। গণনা ফল অনুসৰি বিজেপিৰ ভাল হ'ব, একক সংখ্যাগরিষ্ঠ লাভ কৰিব, অসমত লোকসভাৰ আসন 12খন পোৱাৰ সম্ভাৱনা আছে। ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আমাৰ গণনাত দেখা গৈছে ভাৰতবৰ্ষৰ মকৰ ৰাশিৰ অন্তৰ্গত এখন দেশ। এই মকৰ ৰাশিৰ দ্বিতীয়ত শনি মঙ্গল, তৃতীয়ত ৰাহু বুধ, চতুৰ্থত ৰবি বৃহস্পতি, ষষ্ঠত চন্দ্ৰ নৱমত কেতু অৱস্থান কৰিছে। এই বছৰটি ভাৰতৰ বাবে উল্লেখযোগ্য পৰিৱৰ্তনৰ বছৰ হ'ব। স্বাস্থ্য, ক্ৰীড়া, শিল্প, বিজ্ঞান, প্ৰতিৰক্ষা আদি বিষয়ত উল্লেখযোগ্য সফলতা লাভ কৰিব। ওচৰ চুবুৰীয়া দেশসমূহৰ লগত সদ্ভাৱ বজাই ৰাখিব পাৰিব। অৰ্থনৈতিক ক্ষেত্ৰত বিভিন্ন উৎসৰ পৰা উপাৰ্জন বৃদ্ধি কৰিব পাৰিব। ভাৰতৰ উত্তৰ পশ্চিম অঞ্চলত ধুমুহা, বানপানী, অতিবৃষ্টিৰ যুগ দেখা যায়। শনি মঙলৰ অশুভ প্ৰভাৱত সন্ত্ৰাসবাদ, মৌলবাদী শক্তি আদিয়ে অস্থিৰ কৰিবলৈ চেষ্টা কৰিব, যদিও বৃহস্পতিৰ শুভ প্ৰভাৱত চৰকাৰে কঠোৰ হাতে দমন কৰিবলৈ সক্ষম হ'ব। ৰাজধানী দিল্লীত অধিক সতৰ্ক নহ'লে কুটাঘাতমূলক কাৰ্যৰ ক্ষতিৰ যুগ দেখা যায়। ছ'চিয়েল মিডিয়াত নাম সলাইছে বিজেপিৰ শীৰ্ষ নেতাই, প্ৰকৃত নামৰ কাষত লিখিছে মৌদিকা পৰিবাৰ। নিৰ্বাচনৰ প্ৰাক্ষণত বিজেপিৰ এয়া নতুন ৰণকৌশল, অমিত শ্বাহ, জে পি নাড্ডাই লিখিছে এনেদৰে মৌদিকা পৰিবাৰ। প্ৰকৃত নামৰ কাষত প্ৰতিগৰাকী নেতাই লিখিছে মৌদিকা পৰিবাৰ। নিৰ্বাচনৰ প্ৰাক্ষণত বিজেপিৰ এয়া নতুন ৰণকৌশল, প্ৰতিগৰাকীয়ে তেওঁলোকৰ একাউণ্টত তেওঁলোকৰ নামৰ পিছত লিখিছে মৌদিকা পৰিবাৰ। অমিত শ্বাহ, জে পি নাড্ডায়ো এনেদৰে লিখিছে ছ'চিয়েল মিডিয়াত তেওঁলোকে নাম সলাইছে। বিজেপিৰ শীৰ্ষ নেতাসকলে এনেদৰে নাম সলাইছে নিজৰ নামৰ লগত, তেওঁলোকে লিখিছে মোদিকা পৰিবাৰ। স্ফূৰ্ত ঢংছে যানি ছেল্ফ ইনস্পায়াৰ্ড হোকৰ ভাজপা কে সভি কাৰ্যকৰ্তাওনে আজ ছ'চিয়েল মিডিয়া কে সভি প্লেটফৰ্মছ পৰ जो अपना प्रोफाइल लोगो है उसमें मोदी का परिवार शब्द, मोदी का परिवार शब्द ऐड कर लिया है। स्वतः स्फूर्त और उस भाव से प्रेरित होकर जो मोदी जी ने अपने जीवन के शुरुआत से लेकर मुख्यमंत्री बनने से लेकर प्रधानमंत्री बनने तक किया है। मोदी जी ने एक लक्ष्य रखा है 2047 तक भारत को विकसित राष्ट्र बनाने का, नंबर वन की अर्थव्यवस्था बनाने का और भारत को जगत गुरु के पद तक ले जाने का। देखिए ये परिवार का भाव हमारा इससे प्रेरित है कि हम ये कहते हैं कि 2047 तक इस पूरे परिवार को
नंबर एक की अर्थव्यवस्था बनाना है। मैं पूछना चाहता हूं ये जितने आज परिवार के एक एक परिवार के राजतंत्र जो जैसे चलता था उस राजतंत्रीय परिवारों के बरखुरदार लोकतंत्र के अलंबरदार बन के खड़े हैं, इनमें से क्या आपको लगता किसी का लक्ष्य है कि 2047 तक भारत को विकसित राष्ट्र और जगत गुरु बनाना है? ना, इन सब का लक्ष्य है कि 2047 तक यदि इनकी पार्टी रहे तो इनके परिवार के हाथ में सत्ता रहनी चाहिए और यदि सत्ता मिल जाए तो सारी अर्थव्यवस्था इनके परिवार की मजबूत होनी चाहिए। मोदी जी का लक्ष्य है भारत विकसित प्रखर होकर आना चाहिए और भारत की अर्थव्यवस्था मजबूत होनी चाहिए। इसलिए हम ये कहते हैं ना, हम रहे ना रहे भारत ये रहना चाहिए, ये कहते हैं भारत रहे या ना रहे, भारत चाहे टुकड़े में रहे मेरा परिवार रहना चाहिए। लालू प्रसाद यादव जी का क्या लक्ष्य है? मेरा बेटा सीएम बन जाए। स्टालिन जी का क्या लक्ष्य है? मेरा बेटा सीएम बन जाए। शरद पवार जी का क्या लक्ष्य है? कि मेरी बेटी सीएम बन जाए। ममता जी का क्या लक्ष्य है? मेरा भतीजा सीएम बन जाए। और स्वर्गीय मुलायम सिंह जी अपने बेटे को सीएम बना कर ही गए। এবাৰ আগবাঢ়িছো গুৱাহাটীত মুখ্যমন্ত্ৰী বিকাশ যাত্ৰাৰ কাৰ্যসূচী পোনপটীয়া সম্প্ৰচাৰ। 100খন বিচনাযুক্ত আজাৰা জিলা চিকিৎসালয়ৰ আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। সেই উপলক্ষে আজাৰাত এক জনসভা সম্বোধন কৰে মুখ্যমন্ত্ৰী। আমি সিদ্ধান্ত ললো যে বৰ্তমানৰ চিকিৎসালয়খনক আমি 8 মহলা এটা নতুন বিল্ডিঙলৈ ৰূপান্তৰ কৰিম। 8-story এটা নতুন বিল্ডিং ইয়াত হ'ব আৰু 15,000 square meters ইয়াত আমি নির্মাণ করি। আর এই চিকিৎসালয়খনত 3টা অপারেশন থিয়েটার থাকিব, যার জড়িয়ে গর্ভবতী মহিলার সিজারিং সেকশন আর বাকি সার্জিক্যাল যেবিলাক ইন্টারভেনশন থাকে সেইবিলাকও যাতে করিব পৰা যায়, ইয়াত আমি ব্যবস্থা লৈছো। আজাৰাৰ পৰা গুৱাহাটীলৈকে আইচিইউৰ বাবে যোৱাত বহুত অসুবিধা হয়, ইয়াতে আমি আইচিইউৰো ব্যৱস্থা কৰিবৰ বাবে সিদ্ধান্ত লৈছো। ইয়াত আইচিইউ থাকিব আৰু এই চিকিৎসাৰ দৰে বিভিন্ন আধুনিক চিকিৎসাৰ সা সৰঞ্জাম আনি যাতে আজাৰাৰ মানুহে খুব বেছি প্ৰয়োজন নহলে আমাৰ জালুকবাৰীৰ লৈকে যাব নালাগে বা তার আগলৈকে মেডিকেল যাব নালাগে, ইয়াতে যাতে আমি আমি সকলো চিকিৎসার সুবিধা আপোনালোকক দিব পাৰো। স্বাস্থ্যমন্ত্রী ডাঙরিয়াও ইয়াত লাগি থাকিব। আমি ইয়াতে সিদ্ধান্ত লৈছো যে ব্লাড ব্যাংক এটাও আমি এই চিকিৎসালয়খনতে বনাম, যাতে ব্লাড ব্যাংকৰ সুবিধাও আমি ইয়াতে পাব পাৰো। লগতে ডেন্টেল কেয়ার আদিও আমি যিবিলাক সা সুবিধা আমাক প্রয়োজন আমি ডেন্টেল কেয়ার আদিও ইয়াত আমি সংলগ্ন করি। আর মূল বিশ্বাস যে অহা সাধারণত ইমান ডাঙর হসপিটাল বনালে 3-4 বছর লাগে, কিন্তু 2026 চনের ইলেকশনের আগতে আমি এই হসপিটালখন কমপ্লিট করে দিম আর সেই লক্ষ্যে আমি আগবাড়ি গিয়ে কাম করি। কবার যদি আরো কেতিয়াবা ভগবানে সাথ দিলে 2-3 মাস কেতিয়াবা দেরি হওয়াটা বেলেগ কথা, কিন্তু মোর মনত ইচ্ছা থাকিব যে বিধানসভা ইলেকশনের আগতে এই চিকিৎসালয়খনের নির্মাণ সম্পূর্ণ করা। শ্রদ্ধার রাইজ, এই চিকিৎসালয়খন নির্মাণ করার পিছত তাত 4 বিঘা মাটি আছে, ডক্টর আর নার্সর কোয়ার্টারের অভাব। মই আজি স্বাস্থ্য বিভাগক কৈছো যে আমার ইয়ার উচরে পাজরে বহুত ফ্ল্যাট নির্মাণ হয়ে আছে, বজারের দামত আমি 10-15টা ফ্ল্যাটো কিনি লব লাগে যাতে ডক্টর সকল উচরতে থাকিব পারে, আমি কোনো অধিগ্রহণ করিব নালাগে। নির্মীয়মান ফ্ল্যাট এটাই বজারের দামত আমি কিনি ললে ডক্টর উচরত থাকিলে আমি রাতি বিয়লি নিশাও আমি সুবিধা চিকিৎসার সুবিধা পাব পাৰি। আপোনালোকে চাওঁতে চাওঁতে এই চিকিৎসালয়খন এখন ধুনীয়া চিকিৎসালয়লৈ ৰূপান্তৰ হ'ব, এই প্ৰতিশ্ৰুতি মই আজি আপোনালোকক দিব খুজিছো। শ্ৰদ্ধা ৰাইজ, ধাৰাপুৰত ফ্লাইঅভাৰ হ'ব। ৰমেন দাই কৈছে ৰাণীটো এখন ফ্লাইঅভাৰ লাগে বনাই দিয়া যাব, কোনো অসুবিধা নাই, তাকো আমি বনাই দিম, ইমান কোনো চিন্তাৰ কথা নাই।
রাস্তাটো ডাঙর হব এটা এয়ারপোর্টর ফালের মানুষ দুফাল দিয়ে আহিব পারিব, ধারাপুর গড়ল দিও পারিব, আজারা দিও পারিব, দুই ফালে থাকিব। এতিয়া মোর এটা লক্ষ্য হল যে দ্বীপর বিলখনক এনেকে গড়ি তুলিব লাগে যাতে গুয়াহাটির আটাইতকৈ ডাঙর নান্দনিক দিকর পৰা আটাইতকৈ ডাঙর টুরিস্ট স্পট যাতে দ্বীপর বিলখন হব। লগত মাছ মারা নামে মাছু মারি থাকিব। মানে ফরেস্টর মানুষবিলাক কৈছো তোমরা মাছ মারিলে কি আপত্তি হয়, মাছ মারা কি আপত্তি করে থাকব লাগে। গতি যার যান ইচ্ছা সিমান মাছ মারিব, কোনো বাধা নাই, আর কোনো বাধা দিব নয়। এতিয়া কথাটা হল যে এই দ্বীপর বিলত এইবার আমি 100 কোটি টাকা দিছো, কিন্তু তাতো আমি বেশি খরচ করিম, চারিওফালে আমি পার্ক বনাম, আর আপনাদের রাতেপা যাতে চারিওফালে মর্নিং ওয়াক করব পারে দ্বীপর বিলত, সাইকেল এখন আর সেই ধরনের আপনাদের অকনমান সময় লাগিব, কিন্তু অহা 3-4 বছরের ভিতর একটা ধুনিয়া প্রকল্পলে আমি দ্বীপর বিলট রূপান্তর করি। শ্রদ্ধার রাইজ, আমার অসমত আর গুয়াহাটি মহানগরীর রাস্তা ঘাটর বহুতবিলাক কাম হয়েছে, এতিয়া আমি ইয়ার পিছত ভরলমুখলে যাব। আমার লাচিত ঘাটর ভরলুলে যেটা বর্তমানের রাস্তা তার জায়গা আমি নদীর মাজেদি আহি যাতে আমার রাস্তা যান বাহনের অসুবিধা না থাকে, সেই ধরনের আর বহুত কাম আমি গুয়াহাটিত করে আছো। দ্বীপর বিলত আমি একটা সিদ্ধান্ত লৈছো যে রেল লাইনটা এটা উপরেদি যাব, তলত যাতে হাতি আদির মৃত্যু হব নয়, রেলে যাতে হাতি কাটিব হাতিক মৃত্যু করব নয়, সেখানে রেল লাইনটা উপরে উপরে গুছি যাব, তারও কাম অহা 6 মাসের ভিতর আরম্ভ হব। ইয়ার ফলত রাইজরও সুবিধা হব আর রেল গেটর প্রয়োজন না থাকিব, কারণ রেল বিলাক উপরে উপরে গুছি যাব, তারও আমি ব্যবস্থা করছো। মোক ইয়াত আহতে কৈছে যে কালমনির উপর কেখনমান দলং লাগে, মই ইঞ্জিনিয়ার পঠাই দিই, তারও ব্যবস্থা আপনাদের করে দিম, কোনো অসুবিধা নোহাক কামখিনি হয়ে যাব। শ্রদ্ধার রাইজ, আমার গুয়াহাটির লাহে লাহে স্বাস্থ্যর ক্ষেত্র বহুত সুবিধা হয়ে আছে। আজি যেনেকে আজারাত আমি এখন 100-বেডেড হসপিটাল করি, তেনেকে আমি গুয়াহাটিত এতিয়া সেকেন্ড এখন মেডিকেল কলেজ করে আছো, আজি আর্যনগর বলে কয়, এতিয়া আগতে কালাপাহাড় বলে কৈছিল, তাতে আমি এখন নতুন মেডিকেল কলেজ বনায় আছো। তার লগত আমি MMC আপনাদের গলে দেখিব খুব ডাঙর করে বনায় আছো, তাতে আমি লিভার ট্রান্সপ্লান্ট পর্যন্ত করিব পড়া এখন ডাঙর চিকিৎসালয় আমি বনাব খুঁজিছো, যাতে সকল আধুনিক সুবিধা তাত থাকিব পারে। তার পিছত আগুয়াই গৈ মেডিকেল কলেজ আমি ডাঙর করিব খুঁজিছো। ক্যান্সারের উপর আমার যখন গুয়াহাটি মেডিকেল হসপিটাল আছে, 3 দিন আগতে তার আমি নতুন বিল্ডিং এটা নির্মাণ করছো, মাদ্রাজর এপোলো হসপিটালতকৈ আমার হসপিটাল বেশি ধুনিয়া দেখিবর কারণে সেটা মই কব পারো। শরীরটো ভাল, কিন্তু আত্মাটো ভাল করব, নহলে তো মানুষ নহব। বর্তমান শরীরটো ভাল হয়েছে, কিন্তু অহা 6-1 বছর ভিতর আমি আত্মাটো ভাল করিম, যাতে মানুষ মাদ্রাজর ট্রিটমেন্ট লব নালাগে, ইয়াতে সকল সুবিধা আমি পাব পারো। সেই শৃঙ্খলতাতে আজি আজারাতো আমি এই চিকিৎসালয়খন নির্মাণ করছো, আর আপনাদের পরামর্শ অনুসরি ভবিষ্যতে এই অঞ্চলত আরো যা উন্নয়নমূলক কাম কাজ করবলগিয়া আছে, রাস্তা ঘাট আছে, স্কুল কলেজ আছে, আমার বিভিন্ন অঞ্চলের মাটির সমস্যা আছে, যা কাম আছে, MP ইলেকশনের পিছত মই অল্প সময় উলিয়াই আপনাদের যান সমস্যা আছে গোটেবিলাক আমি সমাধান করে দিয়ার বাবে চেষ্টা করিম, যাতে এই অঞ্চলটো গুয়াহাটির ভিতরতে একটা অগ্রণী অনুষ্ঠানত লৈ একটা অগ্রণী অঞ্চললৈ রূপান্তর হব পারে। ইয়ার লগতে মই কেইদিনমান আগতে আমার ইয়াতে ধারাপুর গড়ল এই গোটেখিনিত মই পূজাত আহোতে মোক বিভিন্নজনে বিভিন্ন স্মারক পত্র দিছিলে, আর সেই স্মারক পত্র অনুসরি ধারাপুরত একটা রাজহুয়া গৃহ আর গ্রন্থাগার নির্মাণের কথা কৈছিলে,
তার কারণে মই 1 কোটি টাকা অনুমোদন করে দিছো, টাকা তো স্যাংশনও হয়ে গেছে। গড়লত একটা প্রেক্ষাগৃহ নির্মাণ করব খুঁজেছিলেন, তার কারণেও 50 লাখ টাকার অনুমোদন করে দিয়া হয়েছে, ডিসি অফিসত পুঁজি আহিয়ে পাব। আজারা কালমনির উপর গার্ডওয়াল এখন নির্মাণ করব কৈছিল, তার কারণেও 50 লাখ টাকা দিয়া হয়েছে। গড়লত রাজহুয়া প্রেক্ষাগৃহ একটা দুর্গা পূজার নগর নির্মাণ করবলগিয়া আছে, তাতো 50 লাখ টাকা আমি আগবহাইছো। কাহিকুচিত 50 লাখ টাকা রাজহুয়ার গৃহটোর বাবে দিয়া হয়েছে, মনসা মন্দিরের বাবেও দিয়া হয়েছে। আপনার যাক অসুবিধা আছে আপনাদের লাহে লাহে মোক আপনাদের জানাই থাকিব, মই প্রত্যেক বছরে পরিকল্পনা করি লাহে লাহে আপনার অনুষ্ঠানবিলাক শক্তিশালী করে দিম, যাতে আমি এই অনুষ্ঠানটা গুয়াহাটির আটাইতকৈ ধুনিয়া অঞ্চলের আমি রূপান্তর করব পারি। মই আজির সভাত বিশেষ নক, মই পিছত আকো আহিম আপনার মাজত। আজি স্বাস্থ্যমন্ত্রী কেশব মহন্ত ডাঙরিয়াক মই ধন্যবাদ দিছো, আজারা হসপিটালের বাবে 100 কোটি টাকা অনুমোদন দিয়ার বাবে। রমেন্দ্র নারায়ণ কলিতা ডাঙরিয়াকো অভিনন্দন জানাইছো, কুইন ওজা বাইদেউকো ধন্যবাদ জানাই, আমি সুন্দর একটা অঞ্চললৈ পরিবর্তন করি। আপনাদের রাস্তা ঘাট একো চিন্তা করব না, সকল মই ধুনিয়াক করে দিম। আপনার কোনোদিনা রবিবার আহি মই ঘুরি ঘুরি চাই লম নিজে, গতি সুন্দর আমি সকলে লগ লাগি একলগে খুব ভাল কাম করি, এইখিনিকে প্রতিশ্রুতি দি মই মোর বক্তব্যর সামরণি মারিছো। পুনর এবার আপনার মোট নমস্কার আর প্রণাম জানাই। এয়া আসলে পোনপটীয়া প্রচার খবর আর আছে, কিন্তু তার আগে লো একটা সরু বিরতি।